মিত্র দলক বিহালি এৰি নিদিয়ে আকুৰ গোচ কংগ্ৰেছে। বিহালি মিত্র দলক এৰি নিদিয়াৰ আকুৰ গোচ স্থিতিত গৌৰৱ গগৈ। বিহালি কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব সদ্য পদত্যাগী বিজেপি নেতা জয়ন্ত বৰা। জয়ন্ত বৰাক প্ৰাৰ্থিত্ব প্ৰদানৰ আঁৰত কংগ্ৰেছৰ এগৰাকী ৰহস্যময়ী যুৱনেত্ৰী। মন্ত্ৰী পীযুষ হাজৰিকাৰো ঘনিষ্ঠ কংগ্ৰেছৰ হ'বলগীয়া প্ৰাৰ্থীগৰাকী। ভংগ হ'ল বিৰোধী ঐক্যৰ স্বপ্ন। কংগ্ৰেছৰ আকুৰকু স্থিতিৰ বাবে উপ নিৰ্বাচনতে অন্ত পৰিব বিৰোধী ঐক্যৰ যাত্ৰা। উপ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া পাঁচটা সমষ্টিৰ এটাও সমষ্টি মিত্ৰ দলক এৰি দিবলৈ কংগ্ৰেছ হাইকমাণ্ড সন্মত নোহোৱাৰ পাছতেই এতিয়া স্বপ্নভংগ হোৱাৰ উপক্ৰম বিৰোধী ঐক্যৰ। লক্ষণীয়ভাৱে বিগত শুকুৰবাৰে অনুষ্ঠিত বিৰোধীৰ এক বৈঠকত বিহালী সমষ্টিৰ প্ৰাৰ্থিত্ব সন্দৰ্ভত সিদ্ধান্ত ল'বলৈ গঠন কৰি দিয়া হৈছিল এখন পাঁচজনীয়া কমিটি। এই পাঁচজনীয়া কমিটিয়ে বিহালীত বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হিচাপে চি পি আই এমৰ বিবেক দাসক প্ৰক্ষেপ কৰিছিল। কিন্তু এই পাঁচজনীয়া কমিটিৰ সিদ্ধান্ত মানি নলয় এতিয়া কংগ্ৰেছে। কংগ্ৰেছ হাইকমাণ্ডৰ আকুৰকু স্থিতিৰ বাবে বিহালীত দলটোৱে প্ৰক্ষেপ কৰিব নিজাববীয়া প্ৰাৰ্থী। জানিব পৰা মতে বিহালী মিত্ৰ দলক এৰি নিদিয়াৰ আকুৰকু স্থিতিত গৌৰৱ গগৈ। আনফালে বিহালীত কংগ্ৰেছ প্ৰাৰ্থিত্ব দিবলগীয়া প্ৰাৰ্থীগৰাকীক লৈও উত্থাপন হৈছে কেতবোৰ গুৰুতৰ অভিযোগ। কাৰণ বিহালীত কংগ্ৰেছে প্ৰাৰ্থিত্ব দিব সদ্য পদত্যাগী বিজেপি নেতা জয়ন্ত বৰাক। অভিযোগ অনুসৰি জয়ন্ত বৰাক প্ৰাৰ্থিত্ব প্ৰদানৰ আঁৰত আছে কংগ্ৰেছৰ এগৰাকী ৰহস্যময়ী যুৱনেত্ৰী। জয়ন্ত বৰা আকৌ মন্ত্ৰী পীযুষ হাজৰিকাৰেও ঘনিষ্ঠ। ইফালে বিহালীত বিজেপিৰ নিৰ্বাচনী দায়িত্বত আছে পীযুষ হাজৰিকা। এনে কিছুমান কথা বতৰাক লৈয়ে এতিয়া কংগ্ৰেছৰ ভিতৰ চৰাটো চলিছে অনেক চৰ্চা। কংগ্ৰেছৰ ভিতৰ চৰাতেই বিভিন্নজনে আশংকা প্ৰকাশ কৰিছে জিকিলেই পুনৰ কংগ্ৰেছ এৰি বিজেপিলৈ যাব জয়ন্ত বৰা। উপ নিৰ্বাচনক কেন্দ্ৰ কৰি ইতিমধ্যে কেইবাবাৰো সংঘাতত লিপ্ত হৈছে বিৰোধী। প্ৰাৰ্থিত্ব কেন্দ্ৰিক বিতৰ্কক লৈ বিৰোধীৰ মাজত সৃষ্টি হৈ আহিছে সংঘাত। কিন্তু বিৰোধীৰ শেহতীয়া বৈঠকতে তেনে বিতৰ্কৰ অন্ত পৰাৰ উপক্ৰম ঘটিছিল। সেই বৈঠকৰ সিদ্ধান্ত অনুযায়ী পাঁচজনীয়া সমিতিৰ সিদ্ধান্ত কংগ্ৰেছে মানি লোৱা হ'লে বিৰোধীৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতৰ অন্ত পৰিলহেঁতেন। কিন্তু হাইকমাণ্ডৰ আকুৰকু স্থিতিৰ বাবে অৱশেষত এটাও সমষ্টি এৰি দিবলৈ সন্মত নহ'ল কংগ্ৰেছ, যাৰ পৰিণতিত কংগ্ৰেছক লৈ বিৰোধী ঐক্যৰ পতন প্ৰায় নিশ্চিত হৈ পৰিল। বিৰোধী ঐক্যক বিদায় জনাই অসম সন্মিলিত মৰ্চাৰ পৰা পদত্যাগ কৰিবলৈ সাজু হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাও। জানিব পৰা মতে শীঘ্ৰেই ঐক্য মঞ্চৰ দায়িত্ব এৰিব প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে। মৰ্চাৰ সভাপতি মই দুটা কাৰণত হৈছোঁ। এটা হৈছে কংগ্ৰেছ দলৰ সভাপতি হোৱা সূত্ৰে আমি অসম সন্মিলিত মৰ্চাৰ অংশীদাৰ, আৰু আমাৰ বাকী দলসমূহে প্ৰস্তাৱ কৰিছিলে যে মই সভাপতি হ'ব লাগে। এতিয়া বাকী দলসমূহে ঠিক কৰিব, এতিয়াতো সেই কথাবিলাক ক'তো অহা নাই, টিভিত দেখিছোঁ মই। এতিয়া মই থাকিব লাগেনে পদত্যাগ কৰিব লাগে আমাৰ মাজততো কোনেও কোৱা নাই, গতিকে অনুমানৰ ভিত্তিত আমি কথাখিনি পতাটো ঠিক নহ'ব, মৰ্চা নাথাকিব। ইফালে সমগ্ৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে অসম সন্মিলিত মৰ্চাৰ দলসমূহেই। বিৰোধীৰ মাজত একতা থাকিব লাগে, ঐক্যবদ্ধতাৰে যুঁজিব লাগে, কাৰণ ইয়াৰ পৰা যাত্ৰাটো আৰম্ভ হ'ব ছাব্বিছৰ, এইটো আধাৰ। গতিকে ছাব্বিছৰ বিধানসভা সমষ্টিত বিজেপিক পৰাভূত কৰাৰ ৰণকৌশলটো, শক্তিটো, আধাৰটোৱে হ'ল একতা, ঐক্যবদ্ধতাৰে যুঁজিব লাগে। আৰু সেইকাৰণে আমি বিহালী সমষ্টিত আমাৰ দৃষ্টিভংগীটো স্পষ্টকৈ কৈছিলোঁ যে চি পি আই এম এল এ বিচাৰিছে তাত দিব লাগে, আৰু উইনেবিলিটি ফেক্টৰটো আজিয়ে ক'ব নোৱাৰে, কাৰণ এইটো পৰিসংখ্যাৰ ওপৰত কেতিয়াও জয় পৰাজয়টো নাচায়, এইটো এটা ঐক্যবদ্ধভাৱে যুঁজ, এটা পৰিৱেশ, আৱেগ সৃষ্টি কৰা, সকলোৱে যুঁজা, এইটোৰ ওপৰত নিৰ্ভৰ কৰে। যিহেতু এতিয়ালৈকে তেওঁলোকে কোনো সিদ্ধান্ত দিয়া নাই, কেৱল মাত্ৰ আমাৰ যিটো প্ৰতিবেদন, সেই প্ৰতিবেদন অকণমান হোৱাৰ পাছত বিভিন্ন প্ৰচাৰ বিষয়ে আপোনালোকৰ মাজতে প্ৰচাৰ হৈছে যে হুহুকা পিছলা কৰি আছে। সেই সন্দৰ্ভত অল পাৰ্টি হিলছ লিডাৰ কনফাৰেন্সৰ অধ্যক্ষ জন ইংটি কাথাৰে কয়, আৰু এইটো আমাক কমিটি গঠন কৰিছিল বিহালীৰ কাৰণে কেণ্ডিডেট বাছনি কৰিবলৈ, পাঁচজনীয়া কমিটি, মই তাত মেম্বাৰ, তাৰ লগতে আৰু আছে সুব্ৰত তালুকদাৰ আৰু লুৰিণ গগৈ আৰু অখিল গগৈ, আমি আছিলোঁ, আৰু আমাক অথৰিটি দিছিল বাছনি কৰিবলৈ, সেইকাৰণে আমি কৰিছোঁ। তেতিয়াহ'লে এতিয়া কংগ্ৰেছে কিয় কৰিছে সেইটো আমি নুবুজিলোঁ। যদি কংগ্ৰেছে কেণ্ডিডেট দিব বা দিছে, তেতিয়াহ'লে তেওঁলোকে ইউনিটিটো ভাঙ ভংগ কৰিছে তেওঁলোকে।
সেইটোতো ভাল হোৱা নাই আমাৰ কাৰণে। আনফালে বিহালীত বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হ'বলগীয়া চি পি আই এমৰ বিবেক দাসৰো মন্তব্য। গতিকে আমাৰ পৰহি আমাৰ যি বৈঠক হৈছিলে, আমাৰ অসম সন্মিলিত মঞ্চৰ বৈঠক হৈছিলে, তাত 18টা দল উপস্থিত আছিলে। 18টা দলৰ লগতে আমাৰ পৰমীয়া ভাৰপ্ৰাপ্ত ভূপেন্দ্ৰ সিং ডাঙৰীয়া উপস্থিত আছিলে। গতিকে সেইখিনি সিদ্ধান্ত মতেহে মানে তেওঁলোকে বিৰোধী পাৰ্টীয়ে ডিমাণ্ড কৰিছিলে, 17টা বিৰোধী পাৰ্টীয়ে যে চি পি আইক স্বীকৃতি দিব লাগে, আৰু সেই বেচিছত এটা সিদ্ধান্ত হৈছিলে যে কমিটি বনোৱা, কমিটিৰ ৰিপৰ্ট আমাৰ ফালে দিছিলে। গতিকে এটা প্ৰক্ৰিয়া আৰু যিটো প্ৰক্ৰিয়া মেইনটেইন কৰিছে, প্ৰক্ৰিয়াৰ ফলত আমাৰ কথাটো আহিছিলে। গতিকে এতিয়া এইটো আমিতো আনুষ্ঠানিকভাৱে গম পোৱা নাই, বাহিৰে বাহিৰে শুনিছোঁ, আৰু এইটো কথাটো হ'ব নোৱাৰে, কেনেকৈ হ'ব কচোন, তেনেকৈ হ'বলৈতো কোনো কথা বতৰা মিটিঙৰ কোনো অৰ্থই নাথাকিব জানো। কিন্তু ৰজাতকৈ আগৰ শাসন হ'ব জানো, ৰজা মানে এনেকুৱা কথা হ'ব পাৰে জানো, এটা এনেকে ডিচিশ্যন বহি সিদ্ধান্ত লোৱাৰ পিছত কোনো কথা নাই বতৰা নাই, আকৌ সেইটো এটা বেলেগ এটা আচৰ দিয়া মানে অফ কৰি দিব পাৰিব জানো, এইটোতো হ'ব নালাগে, আৰু এইটো নহ'বই। মই এইটো কথাটো কৈ 2026 চনৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বেই বিৰোধী ঐক্যত এনে সংঘাতে ৰাজনৈতিক মহলত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে, যি সময়ত শাসকীয় বিজেপি দলেও উপ নিৰ্বাচনত মিত্ৰ দলক দুখনকৈ আসন এৰি দিছে, সেই সময়ত কংগ্ৰেছে বিৰোধী মিত্ৰ দলক এখনো আসন এৰি নিদিবলৈ লোৱা আকুৰ গোষ্ঠীটি এতিয়া সৰ্বত্ৰে সমালোচিত হৈছে। সমগ্ৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া ব্যক্ত অসম সন্মিলিত মৰ্চাৰ সম্পাদক লুৰিণ জ্যোতি গগৈ। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।